আপোনালোকক পুনৰবাৰ এটা কম্পিউটাৰৰ ইম্পৰ্টেণ্ট টপিকৰ সৈতে মই আপোনালোকক মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজিৰ টপিকটো হৈছে যে মাইক্ৰ'ছফ্ট এক্সেল VLOOKUP ফৰ্মুলাটো আমি কেনেকৈ ইউজ কৰোঁ বা ইয়াৰ কাম কি কি। তো প্ৰথমতে মই এখন ধুনীয়াকৈ শ্বীট বনাই লৈছোঁ। তো এই শ্বীটখন মই লিখিছোঁ চিৰিয়েল নাম্বাৰ, এমপ্লয় নেম, ডেজিগনেশ্যন, বেছিক আৰু নেট চেলাৰী। তো ইয়াৰ পৰা মই আপোনালোকক গোটেইখিনি ফৰ্মুলা বনাই পিনে দেখাম। VLOOKUPটো আচলতে ইউজ হয়, ধৰি লওক আপোনাৰ এখন ডাঙৰ ষ্টকিজ আছে বা ফাৰ্মাচী এখন আছে, তো বহুত ধৰণৰ আপোনাৰ মেডিচিন থাকে। তো কিবা এটা মেডিচিন ধৰি লওক আপোনাৰ নাই বা সেই মেডিচিনটো আপুনি বিচাৰি পোৱা নাই, তেতিয়া আপোনাক ইয়াক এনেকৈ VLOOKUP ফৰ্মুলাটো ইউজ কৰি ইয়াক চাৰ্চ কৰি চাব পাৰে। তো কেনেকৈ চাম বা কেনেকৈ কি কৰিম গোটেইখিনি বস্তু মই আপোনালোকক দেখাই আছোঁ বলক। তো ইয়াত মই লিখিছোঁ চিৰিয়েল নাম্বাৰ, এমপ্লয় নেম আৰু চেলাৰী। তো প্ৰত্যেকজন এমপ্লয় নেট চেলাৰীটো কিমান হয় এইটো যে আমি পাৰ্ট কৰি চাবলৈ, তেতিয়াহ'লে আপুনি এনেকৈ চাব পাৰিব। তো মই লৈছোঁ 5 নম্বৰ। তো 5 নম্বৰটো মই লৈছোঁ ইয়াতে 5 নম্বৰত আপোনাৰ এমপ্লয় নেম কোন আছে, তো সেইটো আমি ইয়াতে VLOOKUP ফৰ্মুলা ইউজ কৰি চাম। তো ইকুৱেল VLOOKUP মই ইয়াতে লিখিম। তো এনেকৈ আপোনাৰ নাম্বাৰ যিকোনো আপুনি দিব পাৰে। VLOOKUP আৰু HLOOKUP দুটা আছে ইয়াতে। ভি মানে হৈছে ভাৰ্টিকেল আৰু এইচ মানে হৈছে হৰিজণ্টেল। তো আজি মই ভাৰ্টিকেলটো আপোনালোকক দেখাম, ইয়াৰ পিছত আপোনাক হৰিজণ্টেলটো দেখাম, থিয়কৈ আৰু পঠালিকৈ। ভাৰ্টিকেল মানে হৈছে আপোনাৰ থিয়কৈ আৰু হৰিজণ্টেল মানে হৈছে আপোনাৰ পঠালিকৈ। তো মই ইয়াতে আপোনালোকক ধুনীয়াকৈ দেখাম, আপোনালোকে চাই থাকিব। গোটেইখিনি বস্তু ইম্পৰ্টেণ্ট হয়, খুব ইম্পৰ্টেণ্ট বস্তু। আপোনালোকে যেতিয়া আপুনি এক্সেলত কাম কৰিব, আপুনি যেতিয়া ডাঙৰ ষ্টকিজত কাম কৰিব, যেতিয়া আপুনি ডাঙৰ ষ্ট'ৰবিলাকত কাম কৰে, তেতিয়া আপোনাৰ VLOOKUP দৰকাৰ হ'ব। তো মই ইয়াতে আপোনালোকক ফৰ্মুলাটো এতিয়া লিখি দেখাইছোঁ। তো প্ৰথমতে আপোনাৰ শ্বীটখন মই এনেই সৰুকৈ দেখাইছোঁ জাষ্ট আপোনাক বুজাবৰ কাৰণে। আপুনি যেতিয়া কৰিব আপোনাৰ শ্বীটখন ডাঙৰ থাকিব পাৰে বা তাতে বহুত কিবা আপোনাৰ অপশ্যন থাকিব পাৰে। তো সেইটো আপোনালোকে চাই ল'ব। যি অপশ্যন নাথাকে একো প্ৰব্লেম নাই। ইকুৱেল VLOOKUP আপোনালোকে লিখিব, VLOOKUP VLOOKUP লিখিব, ব্ৰেকেট ষ্টাৰ্ট কৰিব। তো ইয়াতে আপোনাৰ লিখিছে লুকআপ ভেল। তো লুকআপ ভেল আপোনাৰ কি হ'ব যে 5টো মই ক্লিক কৰিছোঁ, মানে এইচ হৈছে কলমছ হৈছে এইচ আৰু ৰ' হৈছে আপোনাৰ 5। তো H5। তো H5 মই লগাইছোঁ, কমা প্ৰেছ কৰিছোঁ। এতিয়া আপুনি টেবুল এৰে। তো টেবুলখন আপোনাৰ চিৰিয়েল নাম্বাৰ ফাৰ্ষ্টৰ পৰা একদম লাষ্টলৈকে আপুনি কি কৰিব চিলেক্ট কৰি ল'ব। ইয়াতে F4 প্ৰেছ কৰে কিছুমানে, F4 প্ৰেছ নকৰিলেও এইটো আপোনাৰ আহি যায়। তো ইয়াতে মই লিখিছোঁ, এইখিনি চিলেক্ট কৰি কমা দিছোঁ। তাৰপিছত আহিব আপোনাৰ কল ইণ্ডেক্স নাম্বাৰ। কল ইণ্ডেক্স নাম্বাৰ মানে আপোনাক এতিয়া এমপ্লয় নেমটো লাগিব। তো এমপ্লয় নেমটো টেবুলখনত কিমান নম্বৰত আছে, আপোনাৰ আছে 2 নম্বৰ, কাৰণ চিৰিয়েল নাম্বাৰটো হৈছে 1, দেন এমপ্লয় নাম্বাৰটো হৈছে আপোনাৰ 2। তো মই ইয়াতে 2 নম্বৰত লাগিব, তো 2 কৰিছোঁ, কমা দিম। এতিয়া আপোনাৰ 2 আৰু ফল্ছ দুটা অপশ্যন আহিব ইয়াতে। তো এতিয়া ফল্ছ কৰিব, ইয়াত ফল্ছ কৰাৰ কাৰণে আপুনি 0 দিব। তো চাওক অট'মেটিকেলি 5 নম্বৰত এমপ্লয় নেমটো আছে প্ৰণভালৈ। চাওক ইয়াতে প্ৰণভালৈ অট'মেটিক আহি গৈছে। চাওক ইমান ধুনীয়াকৈ, ইমান ইজিলি আপুনি ওলাব পাৰিব যে আপোনাৰ 100টা প্ৰডাক্ট আছে, 100টা প্ৰডাক্ট আপোনাৰ 77 নম্বৰ প্ৰডাক্টটো আপোনাক লাগে। তো 77 প্ৰডাক্টটো আপুনি এনেকৈ নামটো চাব পাৰিব। এতিয়া ইয়াত নেট চেলাৰীটো ওলাব। তো নেট চেলাৰীটো কেনেকৈ ওলাম, এই চেম প্ৰচেছৰ ইকুৱেল VLOOKUP কৰিম। ভি মানে হৈছে ভাৰ্টিকেল, মই আকৌ কৈছোঁ VLOOKUP, এইচ মানে হৈছে হৰিজণ্টেল। VLOOKUP ব্ৰেকেট ষ্টাৰ্ট কৰিব। প্ৰথম আকৌ এই লুকআপ ভেলু ইয়াতে আপোনাৰ কি কৰিব 5 মানে H5 কমা টেবুল এৰে ষ্টাৰ্ট আৰম্ভৰ পৰা শেষলৈকে টেবুলখন চিলেক্ট কৰিব, কমা। তাৰপিছত আপোনাক লাগিব কল ইণ্ডেক্স নাম্বাৰ। এইটো হৈছে আপোনাৰ কিমান নম্বৰ আছে নেট চেলাৰীটো 5 নম্বৰ আছে, 1 2 3 4 5। তো 5 নম্বৰ আছে 5 কৰিছোঁ, কমা। তাৰপিছত আপুনি ফল্ছৰ কাৰণে আপুনি 0 প্ৰেছ কৰিব, 0 দিব, ব্ৰেকেট ক্ল'জ কৰিব, এণ্টাৰ কৰিব। চাওক 45,621 চাওক হয়নে এইটো। চাওক ইমান ধুনীয়াকৈ বস্তুটো ওলাইছে। মানে চাব আপোনাৰ যেতিয়া ইয়াতে মই আগতে কৈছোঁ আপোনাক যে এখন এক্সেল ৱৰ্কশ্বীটত 10,48,000 আপোনাৰ কিমান থাকে 10,48,076 আপোনাৰ কি থাকে ৰ'জ থাকে, আৰু আপোনাৰ 16,384 আপোনাৰ কলমছ থাকে। তো ইমান এখন ডাঙৰ শ্বীটত আপোনালোকে যদি কিবা এটা প্ৰডাক্ট বিচাৰিব লাগে, আপুনি কিমান স্ক্ৰল কৰিব মাউছ। তো সেইকাৰণে আপোনালোকে VLOOKUP ফৰ্মুলাটো ইউজ কৰি একদম ইজিলি আপোনাৰ 1000 নম্বৰ চেলটোত থকা ডাটাটো আপুনি 1 নম্বৰত ওলাই চাব পাৰে। বস্তু বুজি পাইছেনে? তেতিয়া 1000 নম্বৰ চেলটোত বা কলমছটোত আপোনাৰ কিবা এটা ডাটা আছে, ডাটাটো আপুনি 1 নম্বৰত আনি চাব লাগে, 1 নম্বৰ চেল বা 1 নম্বৰ ৰ'টোত আনি চাব লাগে। তেতিয়াহ'লে আপোনাৰ VLOOKUP প্ৰেছ কৰি আপোনালোকে ধুনীয়াকৈ আনি চাব পাৰিব। চাওক এইটো মই নাম্বাৰ এটা চেঞ্জ কৰি দিছোঁ। তো প্ৰত্যেকটা নাম্বাৰ অট'মেটিক চেঞ্জ হৈ গৈছে। চাওক 4 নম্বৰটো কিশোৰ শৰ্মা আহিছে অট'মেটিক, গোটেইখিনি বস্তু কাৰেক্ট আছে। চাওক ইয়াতে আপুনি সেই শ্বীটখনৰ এতিয়া 1000টা বা 1,00,000 আইটেম আপোনাৰ আছে, এই 1,00,000 নাম্বাৰটো আপুনি যদি ইয়াতে মাৰি দিয়ে অট'মেটিক আহি যাব। মানে একবাৰে আপুনি ফৰ্মুলাটো পুট কৰি থ'লে, বাৰে বাৰে আপুনি আপোনালোকৰ ফৰ্মুলাটো পুট কৰিব নালাগে। আপোনালোকৰ ফৰ্মুলাটো এবাৰে পুট কৰি থৈ দিয়ক, তাত আপোনালোকৰ অকল নাম্বাৰটো চিৰিয়েল নাম্বাৰটো চেঞ্জ কৰি দি থাকক, অট'মেটিক বস্তুখিনি চেঞ্জ হৈ যাই থাকিব।
তো আপোনাৰ যিমানটা নাম আছে তো প্ৰত্যেকটা নাম মই 7 নম্বৰ কৰিছোঁ তো 7 নম্বৰ চাওক আকাশ কলিতা হয়নে চাওক আকাশ কলিতা ক্লাৰ্ক 39,850 হৈছে আপোনাৰ নেট চেলাৰী চাওক অটোমেটিক বস্তুটো চেঞ্জেছ হৈ যাব এটা ফৰ্মুলা কিমান লাখ কিমান ডাটা আপোনাৰ কাম কৰিব এটা ফৰ্মুলা কিমান লাখ আপোনাৰ এৰ কাম কৰিব পাৰিব তো এনেকা 2 নম্বৰ ত্ৰিদীপ নাথ চাওক ত্ৰিদীপ নাথ 32,640 তো এনেকৈ আপোনালোকে ধুনীয়াকৈ VLOOKUP ফৰ্মুলা তেনেকৈ চাব আপোনালোকে নিজে কৰিব তো আজিৰ টপিকটো এইখিনি আছে আশা কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবখিনি কৰি দিব তো আজিলৈ ইমান এৰিছোঁ বাই বাই জয় অসম